এম্বিশন কোচিং ক্লাসেছ আজি এটা ডাঙৰ সুখবৰ লৈ আহিছোঁ আপোনালোকৰ কাৰণে। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা SSCA ফেজ 8ৰ 1300 প্লাছ 1300 প্লাছ ভেকেঞ্চি লৈ আহিছে। এইটো এটা ডাঙৰ বিগ ভেকেঞ্চি হয় আৰু ইয়াৰ চিলেবাছটো বহুত ইজি হয়, আপোনালোকে আৰামত কভাৰ কৰিব পাৰিব। গোটেই ডিটেইলছ আমি ভিডিঅ'টোত আলোচনা কৰিম। ফৰ্ম ফিল আপ ষ্টাৰ্ট হৈ যাব 21 তাৰিখৰ পৰা, 21 ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হ'ব আৰু 20 মাৰ্চলৈকে ফৰ্ম ফিল আপ চলিব। আৰু ইয়াতে চবেই এপ্লাই কৰিব পাৰিব, মেল আৰু ফিমেল, বুজি পাইছে? আৰু এক্সাম ডেটো দি দিছে, মেইন কথাটো হ'ল এক্সাম ডেট। আমি এক্সাম দিওঁ কিন্তু এক্সাম ডেটটো বিচাৰি নাপাওঁ, কেতিয়া এক্সাম হ'ব নহ'ব একো খবৰ নাপাওঁ। ইয়াতে এক্সাম ডেট মেনশ্যন কৰি দিছে এডভাৰটাইজমেণ্টত, এক্সাম হ'ব আপোনালোকৰ 10 জুনৰ পৰা 12 জুনৰ ভিতৰত, তাৰমানে 10 জুন 10 11 12 তিনিদিনীয়া এক্সাম হ'ব, বেলেগ বেলেগ শ্বিফ্টত এক্সামবোৰ হ'ব। আৰু এক্সাম আপোনালোকে গুৱাহাটীত দিব পাৰিব, ডিব্ৰুগড়ত দিব পাৰিব, তেনেকুৱা চেণ্টাৰবিলাক আছে, আপোনালোকে দিব পাৰিব। ইয়াৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব মেট্ৰিক, নহ'লে হায়াৰ ছেকেণ্ডেৰী, নহ'লে গ্ৰেজুৱেশ্যন। তো তিনিটা বিভাগৰ পৰীক্ষা হ'ব ইয়াতে। মেট্ৰিক যিহেতু পাছ কৰিছে ইহঁতে এটা পষ্টত এপ্লাই কৰিব পাৰিব, যিহেতু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ইহঁতে দুটা পষ্টত এপ্লাই কৰিব পাৰিব, আৰু যিহঁতে গ্ৰেজুৱেশ্যন কৰিছে বি এ বি এছ চি বি কম কৰিছে বা আদাৰ্ছ গ্ৰেজুৱেশ্যন কোৱালিফিকেশ্যন আছে ইহঁতে গোটেইকেইটা পষ্টত এপ্লাই কৰিব পাৰিব। তো গোটেইখিনি কি কি পষ্ট আছে, কোনটো পষ্টত এপ্লাই কৰিলে আপোনালোকৰ ভাল হ'ব, এইটো আমি নেক্সট ভিডিঅ'ত আপোনালোকক জনাম। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিয়ক আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থৈ দিয়ক, যাতে আমি ভিডিঅ' দিলে আপোনালোকৰ ওচৰত নটিফিকেশ্যনটো পাইগৈ। তো এতিয়া হ'ল এজ লিমিট। এজ লাগিব আপোনাৰ 18 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। যদি আপোনাৰ এছ চি আৰু এছ টি হয় আপুনি, তেতিয়াহ'লে আপুনি 35 বছৰলৈকে এক্সাম দিব পাৰিব, 35। যদি আপোনাৰ ও বি চি আছে তেতিয়াহ'লে আপুনি 33লৈকে এক্সাম দিব পাৰিব। আৰু ইয়াৰে কাৰণে আপোনাৰ এপ্লিকেশ্যন ফি দিব লাগিব মাত্ৰ 100 ৰুপিজ। যদি আপুনি এছ চি এছ টি অথবা মহিলা হয় তেতিয়াহ'লে আপোনালোকৰ কোনো ধৰণৰ ফিজ দিব নালাগে, টোটেল নীল হয় ফিজ। তো বুজি পাইছে, 100 ৰুপিজ ফৰ জেনেৰেল কাষ্ট অনলি এণ্ড আদাৰ জেনেৰেল এণ্ড ও বি চি, আৰু এছ চি এছ টি আৰু ওমেন মানে মহিলা হ'লে আপোনালোকক কোনো ফিজ দিব নালাগে। আৰু এক্সাম হ'ব আপোনালোকৰ, মই কৈছোঁৱে 10 জুনত আপোনালোকে এক্সাম হ'ব। আৰু এক্সামৰ চিলেবাছটো এনেকুৱা ধৰণৰ, এক্সাম হ'ব আপোনালোকৰ 200 মাৰ্কছৰ, মানে পাৰ কুৱেশ্যনত থাকিব 2 মাৰ্কছকৈ, ধৰিব পাৰিছে? পাৰ কুৱেশ্যন থাকিব 2 মাৰ্কছকৈ, 200 মাৰ্কছৰ এক্সাম হ'ব। আৰু ইয়াৰ চিলেবাছটো এনেকুৱা ধৰণৰ হ'ব, আপোনালোকৰ জেনেৰেল মেথছ থাকিব, ৰিজনিং থাকিব, ইংলিছ থাকিব আৰু জি কে থাকিব, আৰু 0.50 থাকিব নেগেটিভ মাৰ্কিং, মানে আপোনাৰ এটা কুৱেশ্যন ভুল হ'লে আপোনাৰ হাফ মাৰ্ক কাটিব, বুজি পাইছে? 2 মাৰ্কছৰ ভিতৰত হাফ মাৰ্কছ কাটিব আপোনাৰ ভুল হ'লে। নেগেটিভ মাৰ্কিং থকাটো ভাল, তেতিয়াহ'লে কি হয়, ছিলেকশ্যন পোৱাটো বহুত ইজি হৈ যায়। তো আপোনালোকে কোনটো পষ্টত এপ্লাই কৰিব, বাকী চিলেবাছ কি আছে, মেট্ৰিকৰ কাৰণে চিলেবাছ বেলেগ, গ্ৰেজুৱেশ্যনৰ বেলেগ, আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী বেলেগ, আমি গোটেইখিনি আপোনালোকৰ চিলেবাছটো কভাৰ কৰাই দিম জুন মাহৰ আগতে, আপোনালোকে গোটেই কভাৰ কৰাম। আপোনালোকে অকল কনফিডেন্স ৰাখি প্ৰিপেৰেশ্যন কৰি যাওক, প্ৰিপেৰেশ্যনটো নেৰিব, আৰু চেণ্ট্ৰেলত কোনো ধৰণৰ কাৰাপশ্যন নহয়, ট্ৰান্সপাৰেঞ্চি মেইনটেইন হয়, সচ্চ এক্সাম হ'ব। চ' এপ্লাই কৰক, 100% আপোনালোকে পাছ কৰি যাব। চেনেলটো আমাৰ ছাবস্ক্রাইব কৰি থৈ দিয়ক, আমি গোটেই আপোনালোকৰ কোর্সটো কভাৰ কৰাই দিম আমাৰ চেনেলত, যিখিনি সিলেবাস দি আছে। আৰু নেক্সট ভিডিঅ'ত আমি বাকিখিনি আলোচনা কৰিম, কোনটো পষ্টত এপ্লাই কৰিলে আপোনালোকৰ ভাল হ'ব আৰু কোনটো ৰিজনত কৰিলে ভাল হ'ব। ঠিক আছে, আজিলৈ।